ব্ৰেকিং নিউজ, অবৈধ বাংলাদেশী নাগৰিক গুৱাহাটী মহানগৰীত। নিজে হাতীগাঁও থানাত উপস্থিত হ'ল সেই বাংলাদেশীজন। হাতীগাঁও আৰক্ষীৰ জিম্মাত থকা বাংলাদেশীটোৰ নাম সুমন মিয়া। এটা দালালে গুৱাহাটীলৈ আনিছিল সুমন মিয়াক আৰক্ষীৰ আগত। এই স্বীকাৰোক্তি খোদ বাংলাদেশীটোৰ। ৰেলযোগে দিল্লী হৈ পল্টন বজাৰত প্ৰৱেশ কৰিছিল এই বাংলাদেশীটোৱে। আমি পুনৰ চলাইছোঁ, গুৱাহাটী মহানগৰীত অবৈধ বাংলাদেশী আটক হৈছে। নিজে হাতীগাঁও থানাত উপস্থিত হ'ল এই বাংলাদেশীটো। হাতীগাঁও আৰক্ষীৰ জিম্মাত থকা বাংলাদেশীটোৰ নাম হৈছে সুমন মিয়া। এটা দালালে গুৱাহাটীলৈ আনিছিল এই সুমন মিয়া নামৰ বাংলাদেশীটো। আৰক্ষীৰ আগত এই স্বীকাৰোক্তি দিছে খোদ বাংলাদেশীটোৱে। ৰেলযোগে দিল্লী হৈ পল্টন বজাৰত প্ৰৱেশ কৰিছিল এই বাংলাদেশী।